নমস্কার বন্ধু বান্ধৱীসকল, মই শ্যনু। মোৰ ইউটিউব চেনেললৈ আপোনালোকক স্বাগতম জনাইছোঁ। আৰু আজি মই ৱাটাৰমেলন জেল গুড ভাইবছৰ তাৰ ৰিভিউ শ্বেয়াৰ কৰিবলৈ ওলাইছোঁ। যিহেতুকে মই ইউজ কৰি আছোঁ, ভাবিলোঁ আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ। আপোনালোকে যিবিলাকে ধৰক ইউজ কৰিম বুলি ভাবি আছে বা ইউজ কৰিব ধৰ সেইটো অৰ্ডাৰ কৰিছে, তেখেতসকলৰ কাৰণে হেল্পফুল হ'ব। সেয়ে তেতিয়াহ'লে বলক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। এতিয়া হ'ল ৱাটাৰমেলন জেল গুড ভাইবছৰ, আৰু মই এইটো অনলাইন অৰ্ডাৰ কৰিছিলোঁ। আৰু পাৰ্পল ডট কমত নম্বৰৰ আপোনালোকে অৰ্ডাৰ কৰিব পাৰে, যিহেতুকে তাৰ ৱেবছাইটৰ পৰাই এইটো অৰ্ডাৰ কৰিব পাৰে। আপোনালোকে যিবিলাকে ধৰ এই এইটো পাৰ্পল ডট কমত এতিয়া দি আছে, যদি এমেজনৰ পৰাও অৰ্ডাৰ কৰিব পাৰে আৰু ফ্লিপকাৰ্টৰ পৰাও অৰ্ডাৰ কৰিব পাৰে। আপোনালোকে য'ৰ পৰাই অনলাইন অৰ্ডাৰ কৰিব পাৰে, তাতে এভেইলেবল আছে এইটো। মই যেতিয়া এইটো অৰ্ডাৰ কৰিছিলোঁ তেতিয়া এপ্ৰিলৰ মাহতে কৰিছিলোঁ, আৰু তেতিয়া মানে লকডাউন খোলা দিছিলে, খোলাই তেনেকৈ দিয়া নাছিলে, অলপ অলপ খোলা দিছিলে, আৰু অনলাইন তেতিয়া অৰ্ডাৰ লৈ আছিলে। এতিয়াও চাগে মাজতে বন্ধ হৈছিলে আৰু আৰু এতিয়া চাগে খুলি দিছে, আপোনালোকে অৰ্ডাৰ কৰিব পাৰে। এইটো ইউজৰ ক্ষেত্ৰত মই ইমানখিনি ইউজ কৰিছোঁ, ধৰক দেখাওঁ, ইমানখিনি মই ইউজ কৰিছোঁ। আৰু মানে মই ৰাতিপুৱা যেতিয়া মই ফেচ ৱাশ্ব কৰি আহোঁ তেতিয়া মই এইটো লগাই থ'লে এনেকুৱা নালাগে যে মই বহুত কিবা এনেকুৱা লগাই থৈছোঁ। দিনটোৰ কাৰণে ৰাখি দিলেও আপোনালোকৰ একো প্ৰব্লেম নহয় এইটো। আৰু আপোনালোকে ফেচ পেকৰ লগত হয়তো মিক্স কৰি কিনে এইটো লগাব পাৰে, আৰু এইটো যদি আপোনালোকে বেছি ডাঠকৈ লগাই কিনে থৈ দিয়ে এইটো অনলি এইটো ফেচ পেক হিচাপে লগাই যদি তেও আপোনালোকৰ মুখখন ফ্ৰেছ বেছি হেৰি লাগিব। আপোনালোকে 10 মিনিট 20 মিনিট লাগি কিনে আপোনালোকে ধুই দিব পাৰে। আৰু আপুনি চুলিতো লগাব পাৰে, মই কিন্তু চুলিত লগোৱা নাই। আৰু আপোনালোকে এইটো ফেচ পেকৰ লগত মিক্স কৰিও লগাব পাৰে, এনেও লগাব পাৰে, আৰু এনে লগালেও ভাল। মই লগাইছোঁ, মোৰ মাও লগাইছে, ময়ো লগাওঁ, আৰু মই লগাওঁ। আৰু যেতিয়া মানে মই মুখখন ধুই কিনে ফেচ ৱাশ্ব কৰি আহোঁ এইটোৱে লগাওঁ। লগালে মোৰ মুখখন খুব ভাল লাগে, মোৰ যিহেতুকে স্কিনটো অলপ ড্ৰাই হয়। আপোনালোকক মই এটা ভিডিঅ'ত কৈছোঁ যে মোৰ স্কিনখন ড্ৰাই হয়, ঠাণ্ডা দিনত মোৰ বহুত ড্ৰাই হৈ যায়, আৰু গৰমৰ দিনতো মোৰ স্কিনটো যেতিয়া মানে বৰষুণ বেছি চলি থাকে তেতিয়া মোৰ স্কিনটো নিজে নিজে ড্ৰাই হৈ থাকে। মই যিকোনো ক্ৰীম ইউজ কৰিলেও একদম একো যেন মই ঘঁহা নাই তেনেকুৱা লাগি থাকে। সেইকাৰণে মই জেলটো মানে এইটো জেলটো মই ভাল পাইছোঁ আৰু। সেইকাৰণে আপোনালোকক বেছি যিবিলাকৰ বেছি ড্ৰাই স্কিন হয় এতিয়া সেইবিলাকে কিন্তু এইটো খুব ভাল হয়। মই যিহেতুকে মোৰ ড্ৰাই হয় মই সেইকাৰণে ক'ব পাৰিছোঁ। আৰু অইলি স্কিনৰ কাৰণেও ভাল, গোটেইকেইটাই স্কিনৰ কাৰণে ভাল। এইটো অইল স্কিন টাইপ যিহেতুকে লিখা আছে, আৰু চুলিতো লগাব পাৰে। সেইখিনিয়ে আৰু মই এতিয়া আপোনালোকক শ্বেয়াৰ কৰিব লগা আছিলে। মই যিহেতুকে ইউজ কৰি আছোঁ, ভাবিলোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ, আপোনালোকৰ হেল্প হ'ব। যিবিলাকে ধৰ ৰিভিউ চাই ইউজ কৰিম বুলি ভাবি আছে, আৰু এতিয়া ধৰ মানে লকডাউন ক'তো ওলাই যাব পৰা নাই, কি ইউজ কৰিব কি নকৰিব, এতিয়া বজাৰত মাৰ্কেটত যোৱাতকৈ এনেকৈ অনলাইন অৰ্ডাৰ কৰিলে খুব ভাল হয়। আপোনালোকে বাহিৰত গৈ শ্বপিং কৰাতকৈ ঘৰতে যেতিয়া আপোনালোকে ধৰ অনলাইন অৰ্ডাৰ কৰিব, আপোনালোকে নিজে তেতিয়া আপোনালোকৰ ছেফ থাকিব, আৰু বস্তুটো যেতিয়া আপোনালোকে লৈ আহিব চেনিটাইজ কৰিব আৰু 24 ঘণ্টাৰ কাৰণে ৰাখি দিব, তাৰে নেক্সট দিনাখন আপোনালোকে চুব। তেনেকুৱা ইমানেই আৰু মোৰ ক'ব লগা আছিলে আজি। মোৰ যদি ভিডিঅ'টো চাই আপোনালোকে হেল্পফুল বুলি ভাবে তেতিয়াহ'লে লাইক কৰিব, ছাবস্ক্ৰাইব কৰিব আৰু কমেণ্ট কৰি জনাব মোৰ কিবা যদি এনেকুৱা জানিব লগা থাকে বা কিবা কেনেকুৱা পালে ভিডিঅ'টো চাই। তেতিয়াহ'লে আজিলৈকে ইমানতে আৰু মই সামৰিব ওলাইছোঁ। নমস্কাৰ।